যিটো বৰ অসমৰ এক বৰ্ণিল সংস্কৃতি, এই বৰ অসমৰ যিটো বৰ্ণিল সংস্কৃতি বহাগ বিহু আমি 7 দিন ধৰি পৰম্পৰাগতভাৱে পালন কৰোঁ। আৰু সেইকাৰণে আমাৰ বহুতো মানুহ সেইকেইদিন বিভিন্ন উৎসৱ পাৰ্বণত ব্যস্ত থাকিব, নামঘৰত বিভিন্ন ধৰণৰ উৎসৱ অনুষ্ঠিত কৰিব। সেইকাৰণে বহুত মানুহে বিশেষকৈ গুৱাহাটীৰ ভিতৰতো যিখিনি আমাৰ গ্ৰাম্যাঞ্চলৰ মানুহ আছিল বা আমাৰ যিখিনি আমাৰ মানুহ ইয়াত আছিল, তেওঁলোকে সকলোৱে কৈছিল যে 19 তাৰিখতকৈ নিৰ্বাচনটো 3-4 দিনৰ কাৰণে পিছাব পাৰিলে সকলোৰে কাৰণে সুবিধাজনক। সেইকাৰণে আজি মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে সন্মানীয় ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ গোহাঁই ডাঙৰীয়া, সন্মানীয় আমাৰ গুৱাহাটী মহানগৰ সমিতিৰ সভাপতি বিজ্ঞান শৰণীয়া ডাঙৰীয়া, আমি 3 জনে আহি পেলাই আজি আমাৰ ষ্টেট ইলেকশ্যন কমিশ্যনৰ আলোক কুমাৰ ডাঙৰীয়া ওচৰত, আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ পুনৰ পৰা এখন আমি আনুষ্ঠানিকভাৱে আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। আৰু আমি তেওঁলোকক আহ্বান জনাইছোঁ যে যিহেতু 14 তাৰিখে গৰু বিহু, 15 তাৰিখৰ পৰা এক বহাগ আমাৰ আৰম্ভ হ'ব আমাৰ অসমীয়া নৱবৰ্ষ, গতিকে 21 তাৰিখৰ পিছত বিশেষকৈ 7 দিন বহাগ বিহুৰ পিছত তাতে আনুষ্ঠানিকভাৱে তেওঁলোকে নিৰ্বাচনটো দুদিনমান পিছুৱাই 21 তাৰিখৰ পিছত নিৰ্বাচনটো অনুষ্ঠিত কৰে। তাৰ কাৰণে আজি আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ তৰফৰ পৰা আমি আনুষ্ঠানিকভাৱে ষ্টেট ইলেকশ্যন কমিশ্যন অসমক মেমৰেণ্ডাম প্ৰদান কৰিছোঁ। এইটোৱে আজি আমাৰ যি প্ৰজাতি গলৰ আমাৰ মুখ্য উদ্দেশ্য আছে। যিটো বৰ অসমৰ এক বৰ্ণিল সংস্কৃতি, এই বৰ অসমৰ যিটো বৰ্ণিল সংস্কৃতি বহাগ বিহু আমি 7 দিন ধৰি পৰম্পৰাগতভাৱে পালন কৰোঁ। আৰু সেইকাৰণে আমাৰ বহুতো মানুহ সেইকেইদিন বিভিন্ন উৎসৱ পাৰ্বণত ব্যস্ত থাকিব, নামঘৰত বিভিন্ন ধৰণৰ উৎসৱ অনুষ্ঠিত কৰিব। সেইকাৰণে বহুত মানুহে বিশেষকৈ গুৱাহাটীৰ ভিতৰতো যিখিনি আমাৰ গ্ৰাম্যাঞ্চলৰ মানুহ আছিল বা আমাৰ যিখিনি আমাৰ মানুহ ইয়াত আছিল, তেওঁলোকে সকলোৱে কৈছিল যে 19 তাৰিখতকৈ নিৰ্বাচনটো 3-4 দিনৰ কাৰণে পিছাব পাৰিলে সকলোৰে কাৰণে সুবিধাজনক হয়। সেইকাৰণে আজি মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে সন্মানীয় ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ গোহাঁই ডাঙৰীয়া, সন্মানীয় আমাৰ গুৱাহাটী মহানগৰ সমিতিৰ সভাপতি বিজ্ঞান শৰণীয়া ডাঙৰীয়া, আমি 3 জনে আহি পেলাই আজি আমাৰ ষ্টেট ইলেকশ্যন কমিশ্যনৰ আলোক কুমাৰ ডাঙৰীয়াৰ ওচৰত, আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ পুনৰ পৰা এখন আমি আনুষ্ঠানিকভাৱে আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। আৰু আমি তেওঁলোকক আহ্বান জনাইছোঁ যে যিহেতু 14 তাৰিখে গৰু বিহু, 15 তাৰিখৰ পৰা এক বহাগ আমাৰ আৰম্ভ হ'ব আমাৰ অসমীয়া নৱবৰ্ষ, গতিকে 21 তাৰিখৰ পিছত বিশেষকৈ 7 দিন বহাগ বিহুৰ পিছত তাতে আনুষ্ঠানিকভাৱে তেওঁলোকে নিৰ্বাচনটো দুদিনমান পিছুৱাই 21 তাৰিখৰ পিছত নিৰ্বাচনটো অনুষ্ঠিত কৰে। তাৰ কাৰণে আজি আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ তৰফৰ পৰা আমি আনুষ্ঠানিকভাৱে ষ্টেট ইলেকশ্যন কমিশ্যন অসমক মেমৰেণ্ডাম প্ৰদান কৰিছোঁ। এইটোৱে আজি আমাৰ যি প্ৰজাতি গলৰ আমাৰ মুখ্য উদ্দেশ্য আছে। যিটো বৰ অসমৰ এক বৰ্ণিল সংস্কৃতি, এই বৰ অসমৰ যিটো বৰ্ণিল সংস্কৃতি বহাগ বিহু আমি 7 দিন ধৰি পৰম্পৰাগতভাৱে পালন কৰোঁ। আৰু সেইকাৰণে আমাৰ বহুতো মানুহ সেইকেইদিন বিভিন্ন উৎসৱ পাৰ্বণত ব্যস্ত থাকিব, নামঘৰত বিভিন্ন ধৰণৰ উৎসৱ অনুষ্ঠিত কৰিব। সেইকাৰণে বহুত মানুহে বিশেষকৈ গুৱাহাটীৰ ভিতৰতো যিখিনি আমাৰ গ্ৰাম্যাঞ্চলৰ মানুহ আছিল বা আমাৰ যিখিনি আমাৰ মানুহ ইয়াত আছিল, তেওঁলোকে সকলোৱে কৈছিল যে 19 তাৰিখতকৈ নিৰ্বাচনটো 3-4 দিনৰ কাৰণে পিছাব পাৰিলে সকলোৰে কাৰণে সুবিধাজনক হয়। সেইকাৰণে আজি মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে সন্মানীয় ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ গোহাঁই ডাঙৰীয়া, সন্মানীয় আমাৰ গুৱাহাটী মহানগৰ সমিতিৰ সভাপতি বিজ্ঞান শৰণীয়া ডাঙৰীয়া, আমি 3 জনে আহি পেলাই আজি আমাৰ ষ্টেট ইলেকশ্যন কমিশ্যনৰ আলোক কুমাৰ ডাঙৰীয়াৰ ওচৰত, আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ পুনৰ পৰা এখন আমি আনুষ্ঠানিকভাৱে আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। আৰু আমি তেওঁলোকক আহ্বান জনাইছোঁ যে যিহেতু 14 তাৰিখে গৰু বিহু, 15 তাৰিখৰ পৰা এক বহাগ আমাৰ আৰম্ভ হ'ব আমাৰ অসমীয়া নৱবৰ্ষ, গতিকে 21 তাৰিখৰ পিছত বিশেষকৈ 7 দিন বহাগ বিহুৰ পিছত তাতে আনুষ্ঠানিকভাৱে তেওঁলোকে নিৰ্বাচনটো দুদিনমান পিছুৱাই 21 তাৰিখৰ পিছত নিৰ্বাচনটো অনুষ্ঠিত কৰে। তাৰ কাৰণে আজি আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ তৰফৰ পৰা আমি আনুষ্ঠানিকভাৱে ষ্টেট ইলেকশ্যন কমিশ্যন অসমক মেমৰেণ্ডাম প্ৰদান কৰিছোঁ। এইটোৱে আজি আমাৰ যি প্ৰজাতি গলৰ আমাৰ মুখ্য উদ্দেশ্য আছে।